이거래. হেল্ল' এভৰিৱান, আশা কৰোঁ সকলো ভালে আছে। মই কৃষ্ণা গগৈ, আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজিও দেখিছেনে, একদম হেলমেট চেলমেট লগাই পেলাই ভিডিঅ'টো আৰম্ভ কৰিছোঁ, গম পাইছে। আজিও এফালে যাব ওলাইছোঁ, আপোনালোকক গৈ পেলাই কৈ আছোঁ। আৰু এতিয়া মোক দেউতাই থবলৈ যাব, দেউতাই এফালে বাইক চাইক ওলাই লৈছে, বাহিৰত আপোনালোকক দেখাই দিছোঁ অকণমান। আৰু এতিয়া টাইম হৈছে 11:00 বাজিলে আৰু গৈ থাকোঁ, আৰু বহুত ধুনীয়া ঠাই এডোখৰলৈ গৈয়ে আছোঁ। দেউতা নাযায়, দেউতাই মোক এডোখৰ থ'ব যাব আৰু আপোনালোকক দেখাই থাকিম। ঠিক আছে, ব'লক ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। আৰু দেউতা, গুড মৰ্ণিং। গুড মৰ্ণিং, গুড মৰ্ণিং। এয়া বাই, তুমি থাকা ঘৰতে এতিয়া, থাকা, লৈ আহিবা। অঁ, মটৰ এটা লৈ আহিম দিয়া। আহি পাই গ'লোহি দিচাংমুখ, আৰু আপোনালোককো দেখাওঁ বুলি ভাবিছোঁ দিচাংমুখৰ দৃশ্য। আৰু মই প্ৰথমবাৰৰ বাবে আহিছোঁ আৰু আপোনালোককো লৈ আহিছোঁ, সেইকাৰণে ব'লক। আৰু আজি যিহেতু 30 ডিচেম্বৰ হয়, বছৰটো শেষৰ দিন বুলি ক'ব লাগিব, কাইলৈ দিনটোহে আছেগৈ। বাকী ভিডিঅ'টো বহুত বেছি ধামাকাদাৰ হ'বলৈ গৈ আছে, কাৰণ মই দিচাংমুখ প্ৰথমবাৰৰ বাবে আহিছোঁ আৰু আপোনালোককো মোৰ লগত লৈ আহিছোঁ। গতিকে ব'লক, মানে পাৰ হ'বৰ কাৰণে টিকেট কৰিব লাগিব। চ' 10 টকাকৈ লয় টিকেটটো, কৰি লোৱা হৈছে। আৰু আমি এতিয়া যাম, এতিয়া এই দলংখন পাৰ হ'বলৈ এইফালে চাওঁ। দলংখন পাৰ হৈ পেলাই সিফালে মানে এইফালে আৰু চাব লগা জেগা আছে। চ' আমি টিকেট চিকেট কাটি ল'লোঁ আৰু এই দলঙেদি গৈ থাকিবলৈ এইবোৰ গাড়ী আহি আছে, আৰু এনেকুৱা দলঙেৰে যাব লাগিব। এতিয়া এখন নাৱত গৈ পেলাই সেইফালৰ পৰা এক পাক ফুৰি আহোঁগৈ। আৰু দিচাংমুখ আহিছোঁ যেতিয়া, নাৱত নুসুধিম নেকি ন, সেইকাৰণে ভাবিছোঁ নাৱত এবাৰ ধুনীয়াকৈ ৰাইড এটা ঘূৰি আহোঁগৈ। আপোনাৰ 30 টকাকৈ ল'ব এজনত, যাওঁ এইফালে ফুৰি মেলি আহোঁগৈ। ব'লক আপোনালোককো লৈ যাম একদম। চানা টানা লৈছে নেকি নাই নাৱত খাবলৈ? অঁ, আমাৰ নাৱৰীয়াজন এজন, এতিয়া তেওঁৱে আমাক এতিয়া নাও ধুনীয়াকৈ উঠাই মেলি লৈ যাব এতিয়া সেই তালৈ। যাওঁ, মোৰ মই ভয় চলালে, কাৰণ মই সাঁতুৰিব জানো। এয়া কৃষ্ণ, ভৰিটো দিছোঁ আৰু দেই। অঁ, মই আগলৈ যাওঁনে? মই আকৌ শকত চকত মানুহ নহয় দাদা। অ'কে, এতিয়া মই বহি ল'লোঁ ধুনীয়াকৈ আৰু ছাইডত পিকনিক খাই আছে, বহুত ধুনীয়া গান লাগি আছে। কিন্তু মই কি হয় নাজানো, ভিডিঅ' এইখিনি দিব পাৰোঁ নে নোৱাৰোঁ, কপিৰাইট আহি যাব। কিন্তু চাওঁ, এজন নাৱৰীয়া আমাৰ দাদা লৈ লৈ আহি আছে। দাদা, আপোনাৰ ভিডিঅ'ত ওলাই যাব দেই, আজি হাই কৈ দিয়ক চবকে, হাই কৈ দিয়ক। মানে আপোনালোকে আহিলে উঠিব বহুত বেছি ভাল লাগে একদম। হ্যাঁ, পারমিশন আছে নি? ওয়াও, নাও চলোয়া ইয়াত, নাও চলোয়া পারমিশন আছে এলোক, নহলে তো এনেকে ডাইরেক্ট নাও চলাই ঘুরি ফিরব নয় না, নিদিয়ে। ও বহুত বেছি ভাল লাগিছে, ৱাও! ইয়াৰ ফিলটো কিন্তু আহিলে আপোনালোকে দিচাংমুখত ল'বলৈ নাপাহৰিব, বহুত ধুনীয়া এটা ফিল দিয়ে মানে, কৈছোঁ নহয় লাগে নে আৰু নাযায় নহয়। অঁ, সেইফালে ধাৰটো বেছি আছে ন, আনি ইয়াত ইমানটোৱে ও বেছি, সেইকাৰণে ভয় কৰিবলগীয়া কথাই নাই, ইমানটো এয়া। আৰু এতিয়া আমি নাও ৰাইড কৰি পেলাই আহিলোঁ, বাই বাই। অঁ, এতিয়া বহি লৈছে, পইচা চইচা দিয়া মেলা হৈ গ'ল, যাওঁ এতিয়া আমি আগলৈ, যাওঁ আপোনালোকক লৈ যাওঁ ব'লক। আৰু চাওক এইফালে আছে, এনেই আৰু এইবিলাক সজাই মেলি ডেকৰেশ্যন কৰি থৈছে ধুনীয়াকৈ। দিচাংমুখ আহি মানে এটা কথাই গম পাইছোঁ, ইয়াত মানে এনেই খানা চানা খাবৰ কাৰণে আহিলে ভাল লাগিব, বাকী ইয়াত ক'ব গ'লে ইমান চাবলগীয়া বুলি একোডাল একো নাই, এনেই আৰু বালি, বাকী একো নাই। সেইফালে এনেই খানা খোৱা মানুহ সেইফালে আছে, গোটেই খানা চানা খাই আছে। ৰঙলা কেনেকৈ পাৰ কৰি আছে, ৱাও! মোৰ ৰঙলাটো ফেভৰেট হয় ইয়াত, কিন্তু এইফালৰ পৰা এনেকৈ নাৱত কৰিহে সেইফালে লৈ গৈ আছে, ইমান মোৰ কাষলৈ অহা নাই।
যাওঁ আৰু এতিয়া ইয়াৰ পৰা ইমান ধুনীয়া ছানসেটৰ সময় দেখিছেনে একদম Day 2 Good morning everyone আৰু আজি ভিডিওটো বহুত বেছি ধামাকাড়া হবলে গৈ আছে কাৰণ কালি দিছামুখ ভিডিও দেখিলে ন ইমানটা দিছামুখ হসা কথা কবলৈ সাবলগে একো না তাত পিকনিক খোৱা জায়গা হয় তাত অকল পিকনিক খাবলে মানুহ আহি আছে আৰু হে আৰু নাও উঠা অকমান দিছো আপোনাক দেখালো মেলিলো আৰু কালি হৈ গ'ল কালি যোৱা কথা গ'ল কিন্তু আজি মই বহুত ডাঙৰ ভণ্টিৰ লগত প্ৰেংক কৰিবলৈ গৈ আছো ইয়াত লৈছো আপোনাৰ এইফালে চাব পাৰে একদম নৈ কুলা কুলা বোকা মাটি আৰু এইফালে গোবৰ এয়া দেখিছে নহয় কেনেকুৱা আৰু কি প্ৰেংক কেনেকুৱা প্ৰেংক মানে নতুন বছৰ কিবা এটা ধামাকাদাৰ হ'ব লাগে মানে আৰু যিহেতু মই আজি হৈছে 31 ডিচেম্বৰ কাইলৈ 1 জানুৱাৰী কাইলৈ মই এইটো ভিডিঅ' আপলোড কৰিম অকণমান ধামাকা হ'ব লাগে ন যিহেতু 1 জানুৱাৰী অকণমান মানে চবেই যাতে মনোৰঞ্জন পায় আৰু চবেই যাতে হাঁহিবলৈ পায় সেইকাৰণে থাকক আৰু এইখিনি লৈ গৈ আছোঁ আহক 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 এতিয়া কি হ'বলৈ গৈ আছে আপোনালোকে চাই থাকক একেবাৰে শেষলৈ কি আৰু আহক আহক রাইজ সচা কথা কব গেলে এই প্রেঙ্ক আছিল এই আপনাদের জিলিকি আছে মাটি দেখিছে না একদম বাম হয় কম আর কপি আছে ঠান্ডা পানি পানি একদম বরফ লিখা পানি হয়ে আছে আমার নয় পানি কেন লাগিলে ফ্রিজত সোমাই থাকা নিচিনা লাগিল ক'বলৈ গ'লে তোক মই নতুন বছৰ বুলি কিবা এটা দিম আৰু দিম মানে গা চা ধুই লওঁ এতিয়া আমি মানে সদায় মোক কেমেৰা কৰি দিয়ে এইফালে আমাৰ তুলিকাব চাইডে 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 নাও ওপৰত উঠি আছে একদম ভিডিঅ' কৰিবৰ কাৰণে দিওঁ এই সকলোকে এই দেখিছে যে তাই একদম নাও চলাওঁ চলাওঁকৈ আছে চাগে নতুন বছৰ বুলি কাপোৰযোৰ ধুই দিব একত্ৰিছ ডিচেম্বৰ সঁচাকৈ বহুত বেছি ভালকৈ পাৰ কৰিলোঁ পাৰ্টি চাৰ্টি বুলিবলৈ নাই কালি গ'লোঁ দিচাংমুখলৈ আৰু আজি ভনীৰ লগত এই দুটা প্ৰেংক কৰিলোঁ আৰু নতুন বছৰ বুলি তাইক গুৱাহাটীও ফুৰাব নিয়া নহ'ল যেতিয়া আৰু তাইক কিবা এটা সৰুকৈ দিম আৰু আপোনালোকৰ মুখৰ আগতে দিম কাপোৰযোৰ ধুই দিব কাপোৰ সকলোকে ইংৰাজী নৱবৰ্ষৰ বহুত বহুত আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা
আৰু আপোনালোকৰ দিনবোৰ যাতে সুখময় হয় সুখৰ হয় আৰু নিজৰ কৰ্মত যাতে সকলো আগুৱাই যাব পাৰে তাৰে কামনাৰে হেপি নিউ ইয়াৰ বহুত বহুত শুভেচ্ছা বহুত বহুত শুভেচ্ছা আপোনালোকলৈ আৰু আপোনালোকে মোক যেনেকৈ মৰম দিছে আশীৰ্বাদ দিছে এনেকৈ আগলৈ মৰম দি যাব আশীৰ্বাদ দি যাব আৰু মই যিমান পাৰোঁ প্ৰয়াস কৰিম আপোনালোকৰ কাৰণে ভাল ভাল ভিডিঅ' দিবৰ কাৰণে মানে আপোনালোকে কিছুমানে কয় তোমাৰ ভিডিঅ' চাই খুব হাঁহিলোঁ তেতিয়া মোৰ মনটো বহুত বেছি ভাল লাগে যে মোৰ ভিডিঅ' চাই কোনোবাই যে হাঁহিব পাৰিছে কাৰোবাৰ মুখত অকণমান যে হাঁহি বিৰিঙাব পাৰিছোঁ সেইকাৰণে মোৰ কাৰণে বহুত বেছি মানে এটা ডাঙৰ কথা সেইটো কাৰণে মন একদম মানে ফূৰ্তি হৈ থাকক আপোনালোকে মানে ফূৰ্তিকৈ থাকক সকলো হিংসা নকৰিব চেষ্টা কৰক আপোনালোকেও হ'ব হয়নে ভনী হয় অঁ সকলোকে ইংৰাজী নৱবৰ্ষ শুভেচ্ছা জনালোঁ অঁ দুখালি নকৰে নহ'লে আকৌ কিছুমানে আকৌ কমেণ্টত গালি পাৰিব নহয় কওঁ দে মই একো দুখ পোৱা নাই মানে মই গম নাপাওঁ ন বায়ে মূলত এনেকুৱা প্ৰেংক কৰিব বুলি হ'লেও ভাল লাগিল আৰু ভাল লাগিলে বেয়াকৈ কমেণ্ট নকয় অঁ বেয়াকৈ কমেণ্ট নকৰে আৰু ধেমালি আছিলে আৰু এইবোৰ আমাৰ মাজত চলিয়ে থাকে আৰু হয়নে চলি থাকিব আৰু চলি থাকিব আৰু হয়নে আৰু এতিয়া গা চা ধুই মেলি আহিলোঁ আহি মেলি আৰু এইটো দেখিছেনে ভনী কাৰণে কৈছিলোঁ যে কিবা এটা আছে বুলি এইটো বেছি নহয় বাৰু 500 এটা তাইৰ কাৰণে দিওঁগৈ ইমান দেৰি প্ৰেংক কৰিলোঁ আৰু নতুন বছৰ বুলি কিবা এটা দিওঁ আৰু তাইক এইটো তাইক কি এইবোৰ আকৌ কি কৰিবলৈ আহিছে মোৰ ওচৰত একো ক'বলৈ নাহা কেনেকুৱা লাগিলে কোৱা আকৌ আজি ভাল লাগিলে কাৰ এইটো মোৰ এইটো কি কৰিবি এইটো তোৰ নহয় মোৰ হয় দে আৰু ফাউককৈ কাঢ়িবি ধৰিলি যে হে আনি পিনে দেখাই আছে কেলে কাৰ এইটো বুলিকে নহ'লে অঁ তোকে দিছোঁ আৰু চুমাতা দে থেংক ইউ বুলি কওঁ মোক গৈ পেলালি এইখিনি সোমোৱালি তোকা মই থেংক ইউ বুলি বাকী আজি ভিডিঅ'টো কেনেকুৱা পালে জনাব আপোনালোকে যদি ভাল পালে তেন্তে প্লিজ মোক ফলো কৰি দিব আৰু আজি 22,000 হৈ গৈছে মোৰ ফলোৱাৰ ভনী 22,000 হৈ গ'ল মোৰ আৰু আপোনালোকে বহুত বেছি মৰম দিছে হে